গেলা তুমি? তুমি দেউতা মন কলা বগ মাইনা হো ঢের ঢের। नमस्कार सकलोके मोर चेनेल साकरी नापालो बिजनेस सोमालोले आपनालोक पुनर बर स्वागत जनाइछो। हाय एवरीवन, एटा मय बनाय आछो मांस। मांस माने कि होल केक होय गेल। केक होय पिसत आको पटकके आनिपला आको एटा बनाबलगिया होय। भिडियोटो स्किप न करके साइड दिबो। आज कि करू कि न करू आपनालोक देखाय दिबो। पिने आमार मामा मामा परठा बनाब पारिसे न मामा एटा मामा फुर्ती पूरा एकदम परठा बनाब पारे कारणे ता मामा दुनिया ने का कोमन कोमन माजे माजे जलाय दिए आरो नासाले बट एटा ठीके बनाइसे बा मामा किबाटा कोइ देसुन कि किबाटा कोइ दे परठा बनुवा तो कोइ दे किबा कोइ देसुन मामा नामाते कारण मामार मन गले मामा माति इने मन नगले मामा नामाते कारण तार मन जो ना कारण कबले शिको ना क्या मा इफेले बहि से धन खुरा धन खुरा बहिसे सबा कम आजरी बजिसे तीन बजिसे प्राय तीन हम तीन बजि गल मैं बेसिके दूटा माना इनके भीड़ लगे जाए मैं कब नारी बार के कम समय भीड़ हो जाए अक खाली आसने अक बहि लैसो और पूरा मोर माँस जो बनाई इतना चुई दिल ये पूरा ज्लि पूरा मानने ज्लि अपना कमेंट कर मा और मैं देखे एक दिया मामा इतना बेलेग स्पोर्टिंग लगाले क्या घामी गल धुई घामी गल धुई दी सो मा क्या क्या कि कबा एपिने मामाक आमी फार्मासी लै आइछो माने मामा माने पड़िसिले पड़ार पिछत दुदिन मानर पा भरीटो बिख होय आसिले कारणे भाबिलु कि फार्मासी देखुवाय मेडिसिन लै जाओ। आमी एटा घरले गय आसु आरो एटु आमार मामा पिसफाले बहि गयसे तो आगते मामा आसिले आमार दुकानत किन्तु एटिया आमी आमार मामाक आमार घरले लै आइछो। आमार घरते थाके मामा आजिकालि कारण दुकानत मामाय बदमासी करे थाके दुकान थे न मामा बदमासी थके मैं राति आम घर ले आनिल थके मामा भाग धुनिया के थके आम चशमा तशमा पिनी मामा एकदम हिरो मामा खाली कला चशमा राति पिन्े पानी एमार टुक टुक चुक सोमा मैं तर आज डेलीवरी टाइम से इपिने पगो मैं बपेको इपिने चाय से पालीकटाले वेट कर बेबीजकटाले सर इतिम्य आम टुक टुक पुलि डेलीवर करो चार नम्बर तो पुलि तय देखी सेफा कर मुखरे माति नारों भगवान क्या शक्ति दी निजर पुलि निजे हाबपरक भाविले आचरीत लग जाए नानो नमस्कार सकलोके मोर चेनेल स्वागत जानाइछो। गम पाइछे सगे आमार एटा आजि खुसखबरी आमार टुक टुक आको मा बनिसे माने एबार टाइ सेकेंड टाइम होल माक बना आरो मोर बहुत हेपी आजि ताई माने पोवालीकटा हले बिराट मरम लगा धुनिया होइसे पोवालीकटा देखिबोले आरो कि होइसे परोही मानो पा ताई माने अकमान अनेके सुख बिचारी फुरे जे कुकुर बिलागे तो पोवाली दियार समय तो तेनेके ताई सुख बिचारी आसिले तारपिछत कालि राति पा ताई माने अकमान
যেতিয়া ৰাতি আমি শুলোঁ, শোৱাৰ পিছত তাই দুটামানত মানে বাৰে বাৰে আমি দৰজাখন বন্ধ কৰি শুওঁ। আমি তাহাঁতি মানে তলত শুৱে, এক টুকটুক আৰু পগো, আৰু মা আৰু মই ওপৰত শুওঁ বিচনাত। আৰু তেতিয়া পৰা তাহাঁতি কি কৰিছে মানে তাই মানে কি কৰিছে বাৰে বাৰে দৰজাখন খুলিবলৈ ট্ৰাই কৰি আছে। এনেই তাই কেতিয়াও ইমান দিগদাৰ নিদিয়ে, মানে তাই ক'তো এনেকৈ নাযায়, মানে আমি য'ত থাকোঁ তাই তাতে থাকে। তাৰপিছত দুটামানত মই কি কৰিলোঁ, উঠি পেলাই তাইক অকণমান পানী দিলোঁ খাবলৈ, তাই পানী খালে, পানী খাই পেলাই আকৌ মৰম কৰি দিলোঁ, অকণমান শুই আছে। চ' বাৰে বাৰে তেনেকুৱা বাৰে বাৰে কৰি আছিলে। তাৰপিছত 4টা বাজিব আৰু তেনেকুৱা টাইমত কি হ'ল, মানে অলমষ্ট বাজিছে আৰু 4টা চাগে। তাৰপিছত কি কৰিছে মানে তাই বাৰে বাৰে আকৌ দৰজাখন খুলিব ট্ৰাই কৰিছে। তো মই মানে তাই যে এনেকৈ দৰজাখন খুলিব ট্ৰাই কৰি আছে, মই সেইকাৰণে মানে আৱাজটো শুনি মই উঠি গ'লোঁ। উঠি গৈ পেলাই তাইক মই কি কৰিলোঁ, উপায় নাই পেলাই দৰজাখন খুলি দিলোঁ। তাৰপিছত যেতিয়া খুলি দিলোঁ, তাই আমাৰ কিটচেনৰ পিনে মানে পাকঘৰৰ পিনে গ'ল, গৈ পেলাই মানে চুক এটাতে বহি আছে, গৈ চুক মানে একদম ভিতৰত গৈ পেলাই বহি আছে। তাইক মানে মাতিছোঁ, নাহে তাই। চ' মই ভাবিছোঁ হয়তো চাগে তাই পেইন ষ্টাৰ্ট হৈছে বা পোৱালি দিব হৈছে কাৰণে তেনেকৈ বহি আছে নেকি। বাট মাতিছোঁ, তাই মানে তাত নাহে আৰু মানে ঘুম ঘুম এনেকৈ মানে আৱাজ এটা কৰি আছে, মানে তাইক খং উঠিছে, মানে ইৰিটেট হৈছে মানে তাই। চ' তাই মই আৰু ভাবিলোঁ কি মই তাইক ডিষ্টাৰ্ব নকৰোঁ, ময়ো আহি পেলাই শুই গ'লোঁহি। তাৰপিছত ৰাতিপুৱা মায়েও ট্ৰাই কৰিলে তাইক আনিবলৈ, তাই নাহে তাৰপৰা। তাৰপিছত অকণমান অকণমান ওলায় মাজে মাজে। তাৰপিছত মা দেউতাহঁততো দোকানলৈ গুচি গ'ল। চ' মই যিহেতু অলপ দেৰিকৈ যাওঁ, আৰু কেইদিনমানৰ পৰা মই ইমানকৈ যোৱা নাই বাৰু দোকানলৈ, কিয় যোৱা নাই পিছতকৈ ক'ম কেতিয়াবা মানে ভিডিঅ'ত। তাইক 11টামানত কি কৰিছে, তাই পোৱালি 11টামানত তাই হৈছে পোৱালি, আৰু পোৱালিকেইটা বিৰাট কিউট হৈছে। মই আপোনালোকক ভিডিঅ' মানে দেখাম কি কৰি আছে তাই এতিয়া। এতিয়া বৰ্তমান তাই সুস্থ শুই আছে, আৰু মা দেউতাহঁতে এতিয়াও তাই পোৱালিটো দেখা নাই। তো মাও মানে ফোন কৰি সুধিছে কেইটা কি পোৱালি হ'ল বুলি। এতিয়া বৰ্তমান তাইক দেখাওঁ তাই কি কৰি আছে। এয়া আমাৰ টুকটুক শুই আছে, তাই বিৰাট টুকটুকৰ বিৰাট ভাগৰ লাগিছে চাগে, কিমান চাগে তাই কষ্ট পাইছে। মানুহ বা জীৱ জন্তু যিয়ে নহওক, যিহেতু তাহাঁতি ইমান কষ্ট কৰি জন্ম দিয়ে, মাক মাকেই হয় বুলি কয় যে, তাই নিজৰ পোৱালিকেইটা এৰিয়ে দিয়া নাই পোৱালিকেইটা হোৱাৰ পিছৰ পৰা। আৰু কিমান যে চাগে কষ্ট পাইছে পোৱালিকেইটা হোৱাৰ সময়ত, তাই একদম এতিয়া পূৰা ভাগৰুৱা হৈ শুই পৰিছে। আৰু যিহেতু তাই বিৰাট ভাগৰ লাগিছে, তাইক বেছিকৈ ডিষ্টাৰ্ব নকৰোঁ। তাইৰ যোনটো জেগাত তাই দিছিলে তাৰপৰা মই শ্বিফ্ট কৰি আনিলোঁ, প্লেচটো চেঞ্জ কৰি দিলোঁ, আৰু ইয়াত ধুনীয়াকৈ বিচনা পাৰি শুৱাই দিছোঁ। শুটোকটো শুৱা মাইনা, তুমি মা বনি গ'লা, মা বনি গ'লা তুমি। দেখাই দেচোন পোৱালিটো, এই কেমেৰালৈ দেখাই দে কেমেৰাত, এইটো বাবা, এয়া আমাৰ ভাইটি। সি পোৱালিকেইটা চাই আছে, সি আহি পেলাই, এয়া আমাৰ ভাইটি আহিছে, এইটো যোৰহাটৰ পৰা। দুদিনমান হৈ গ'ল বাৰু অহা। এইটো আমাৰ পগ এইফালে শুই আছে, টুকটুকীয়ে ওচৰত যাবলৈ নিদিয়ে। টুকটুকী ওচৰলৈ গ'লে সি টুকটুকীয়ে চিঞৰি থাকে, কাৰণ মানে তাইক তাক গালি পাৰে আমাৰ পগটো, এইটো গুটু তুমি দেউতা বনি গ'লা পগ, বা বা হাই চাই ইয়ে। মাতাচোন টুকটুকীক, হাই এভৰিৱান। এতিয়া আমাৰ মা আহিলে দোকানৰ পৰা, আৰু ইয়াত এতিয়া শুই ফুৰি পেলাই আমাৰ টুকটুকক চাই আছে। এয়া মই দেখাই আছোঁ এজনী টুকটুক, টেষ্টটো মাৰি দিছোঁ, অকণমান আন্ধাৰত দি থৈ দিছোঁ মানে, নহ'লে শুব পেলাই তাই শুব নোৱাৰিব বুলি। আৰু এজনী আমাৰ মা চাই আছে শুই ফুৰি পেলাই। কেনেকুৱা লাগিছে মা তোমাৰ টুকটুকক? মৰম লাগিছে, অথনিৰ পৰা টুকটুকতে চাই আছে ফুৰি ফুৰি পেলাই আহি পেলাই। আৰু মই দেখাই আছোঁ দেউতাহঁতে কি কৰি আছে, দেউতাও আহি পেলাই চালে কুকুৰকেইটাক ধুনীয়াকৈ মৰম কৰিলে। এতিয়া মই দেউতাই মানে চিনেমা চাই আছে, সেইটো পৰা বহুত আপোনালোকক দেখাওঁ গোটেইকেইটা মিলি কি কৰি আছে। এয়া চিনেমা চাই আছে কি, অঁ মামা টোপনি আছিলে, এই মামা চিনেমা চাব লাগে, তই টোপনিয়ে আছ, এয়া চাই আছে
মুভি চাই আছে এপিনে বহি পেলাই। মামাই কিন্তু টোপনি, ঐ মামা তই কি চাই আছিলি? এপিনে চিনেমা চাই আছে, মামা এপিনে চিনেমা চাই চাই টোপনিয়ালে, তো সেইকাৰণে দেউতাই দেখাবলৈ কৈ আছিলে যে মোৰ আৱাজত মামা সাৰ পাই গ'ল। আৰু সিমানেই আৰু ভিডিঅ'টো ইমানতে সামৰণি মাৰিছোঁ। ভিডিঅ'টো লাইক কৰিব, শ্বেয়াৰ কৰিব, ছাবস্ক্ৰাইব কৰি বেল আইকনটো টিপিব নাপাহৰিব। থেংক ইউ। আৰু একদম পুৰা নইজ আহি আছে, ইয়াৰ পুৰা ফাইট চলি আছে মুভিত।